বল বমলৈ ড্ৰাগছ সৰবৰাহ, শিৱ ভক্তৰ মাজত ড্ৰাগছ আসক্তি, বল ব’ম যাত্ৰীৰ বেশত ড্ৰাগছ সৰবৰাহকাৰী, ধৰ্মীয় চেতনা আৰু আধ্যাত্মিক পৰিৱেশত বাধাৰ প্ৰাচীৰ ৰূপে থিয় দিছে একাংশ ড্ৰাগছ আসক্ত যুৱক। বল ব’ম যাত্ৰীৰ বেশভূষাৰ সুযোগ লৈ একাংশ যুৱকে বশিষ্ঠ মন্দিৰৰ চৌহদলৈ কঢ়িয়াইছে ড্ৰাগছৰ লগতে নিচাজাতীয় সামগ্ৰী। শিৱভক্ত এই যুৱকজনলৈ মন কৰক, যুৱকজনৰ হাতত ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ আৰু চিৰিঞ্জ। আমিনগাঁও মধ্যবস্তিৰ এইজন যুৱকে বল ব’ম যাত্ৰাৰ সময়ত বশিষ্ঠ মন্দিৰলৈ আনিছিল ড্ৰাগছ, কিন্তু স্থানীয় ৰাইজৰ তৎপৰতাত জালত পৰে যুৱকজন। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ড্ৰাগছ সৰবৰাহকাৰী যুৱকজনক। ইয়াৰ পূৰ্বে যোৱা দেওবাৰেও বল ব’ম যাত্ৰীৰ পৰা উদ্ধাৰ হৈছিল ড্ৰাগছ। কিছুমান ভক্তই সুন্দৰভাৱে ড্ৰেছযোৰা পিন্ধি আহে, হালধীয়া ড্ৰেছ, শিৱৰ ড্ৰেছযোৰা পিন্ধি আহি তেওঁলোকে কি কৰে, হাতত দেখিব আপুনি গাজাৰ টোপোলা, মদৰ বটল আৰু ড্ৰাগছৰ চিৰিঞ্জ আৰু ড্ৰাগছ। তে এইটো ডাঙৰ কথা হৈছে, য'ত তেওঁলোকৰ হাতত ডাঙৰ ডাঙৰ ডেগা থাকে, তেওঁলোকৰ হাতত আপোনাৰ ছুৰি থাকে, তেওঁলোকৰ হাতত আপোনাৰ পুতলা পিষ্টল থাকে। এই পুতলা পিষ্টলে মানে কি বুজায়, সেই যিটো পিষ্টল আমি জব্দ কৰা হৈছে এতিয়াও আছে আমাৰ বশিষ্ঠৰ অফিচতে আছে, যে আপোনাৰ দেখিলে গম পাব যে সেই পিষ্টলটো যদি কোনোবা মানুহ যদি থমকি দিয়ে, মানুহে সঁচাকৈ ভাবিব যে সঁচাকৈ পিষ্টল বুলি ক'ব লাগিব। এইটো ডাঙৰ কথা হৈছে। কেৱল এয়াই নহয়, বল ব’ম যাত্ৰীৰ পৰা উদ্ধাৰ হ'ল পুতলা পিষ্টলো। কাৰোবাক ভাবুকিৰ বাবে কোনো যাত্ৰীয়ে সৰবৰাহ কৰিছিল নেকি পুতলা পিষ্টলটো, তাক লৈ উত্থাপন হৈছে ভিন্ন প্ৰশ্নৰ। বল ব’মৰ নামত সংঘটিত এইসমূহ অপৰাধজনিত ঘটনাই শিৱ ভক্তৰ লগতে চিন্তিত কৰি তুলিছে বাবা শিৱৰ আৰাধনাৰ বাবে বশিষ্ঠাশ্ৰমলৈ অহা অন্যান্য ভক্ত। বশিষ্ঠৰ পৰা উৎপল হালৈ, নিউজ 18 অসম নৰ্থ ইষ্ট।